শেভিং করি এব পাহাড়ি গল ভোলি না থে আমার আর পেট তো বহুত দাম কারণ তোর হাতছে মেলিছে একদম আরে সম্মত এই লাইন ধরব আর হ্যালো গাইস নতুন ব্লগ তো আপনাক স্বাগত জানাইছো আর আজি আইছো আমি হাজো রামদিয়া কারণ হাজো রামদিয়া রাখ হয় টেম্পু আই যাবা আর যা কেবস ধরে হাজো রামদিয়া রাখ অনুষ্ঠিত হওয়া নাছিল আর এইবার হয়েছে এবার আমি চাব আইছো হাজো রামদিয়া কেন কেনে ধরনের রাখর পরিস্থিতি চলাইছে এটা চাও বলক রাখর রাখত লগ পাম আর এই আছে রাখ এই স্যার কি আছে কিবা কিবি আর আমি মেইন গেটেরি যাম কি আছে ভিতর চাও বলো আর গাইজ এটাই রাখর মুখ্য দ্বার তোর এফালে হাজো আর এফালে একফালে তার গেট আছে সেইফালে তো মূর্তিটি এফালে মূর্তিগুলো সেফালে আছে এবার বেলেগ সাইড করেছে গাই যেহেতু রাখ চলা নাই সেইকাৰণে বেছি ইমান একো নাই তে এই হয় মূৰ্তিকেইটা আছে সেইকেইটাই দেখা পাইছে বনাই আছে মানে বনাই আছে গাইছে শান্তি হৈছে ৰাসৰ মেইন জেগা য'ত গোহাঁইগিলা থাকে এইগিলা চব গোহাঁই গণেশ হয় জগন্নাথ আছে গণেশ আছে চব ৰাধা কৃষ্ণ ৰাধা কৃষ্ণ আৰু কাৰেণ্টো দিয়ে সেইগিলা ভিতৰত তিনি আছে আৰু এতিয়াতো নেদেই কাৰেণ্ট কাৰণ ৰাস চলা নাই যিদিনা চলিব সেইদিনাও চাব আহিম তো আছে মোৰ অতি অতি কি থোৱা আছে জানো দাতাগিলা থোৱা আছে যোনে দিছে সেইগিলা মানে কৃষ্ণ এইটো কৃষ্ণ লাড্ডু হৈ আছে আর তলত মানুহগুলার নাম লেখা আছে গুনি দাতা মানে দিছি দান কর দিছে এতে আর এফালে কিবা রেখারিত চলা হবো কারেন্ট চলা হবো আর হান্ডির আছে মেইন গোহাইলে এই ফালতে দেখা যায় নাকি জুম করলে এই চলা মানে দেখা হবো এই দল সময় যাওয়া হবে গাইস হাত গোহাইলে আছে গাইস এই মানুহ এটা ৰং কৰি আছে এতিয়া এইটো গণেশ বাবা গণেশ বাবা এইটো মানুহ এটা ইটাৰ ৰং কৰি আছে এইটো সেয়ে সমুদ্ৰ মন্থন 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 লাড্ডু কৃষ্ণ বহুত আছে ৰাধা কৃষ্ণ লাড্ডু কৃষ্ণ লাড্ডু সেই ডাঙৰ আৰু সম্মত এই লাইন ৰ'ব আৰু হিলি থাকিব হান ৰাধা কৃষ্ণ জোলন যাত্ৰা লাড্ডু কৃষ্ণ এইটো হৈছে আমাৰ ফলিনাথ ফলিনাথৰ কিন্তু পেটটো বহুত ডাঙৰ কৰি দিছে মুচু দিছে মানে অলপমান সেই আপডেট মুচ শ্বেভিং কৰি আহিব পাহৰি গ'ল ভোলিনাথে আমাৰ আৰু পেটটো বহুত ডাঙৰ কৰি দিছে গাইছ গণেশ যেনিবা ইমানো পেটটো ডাঙৰ নহয় ভোলিনাথৰ দেই আৰু এইটো কৃষ্ণ এইটো লাড্ডুৱা কৃষ্ণ বহুত আছে কিমান দেখাম আৰু এখন ঘূৰি বহুত মানে কৃষ্ণক লৈ যায় কংস কাৰাগাৰ মানে এইটো নদীটো যে পাৰ হৈ যায় পিছে দেখাত থাকে মানে সেইটো এটা হ'ব দে কাৰেণ্টত চলাব কিন্তু এইদিন দেখা নাই ৰাতি দেখাব আৰু ৰাস চলি ৰাতিপুৱাই চলিব যিহেতু কিমান দেখাম আৰু এইটো লাইট দিছে এই এইটো থাকিব তে সেই থাকিব মানে বৃন্দাবন থাকিব গাইছ এইটো এতিয়া দিয়া নাই বৰ্তমান একো কিন্তু থাকিব তে বিশ্বৰূপ এইটো মানে গোটেইকেইটা ৰূপ আছে গণি থাকে এইখান হাত তই হাত কোন পাতিছে আৰু তোৰ কাৰেণ্টত চলা মানে গাখীৰ সেই দুই থকা দুগ্ধ দুবন লাড্ডুৱা কৃষ্ণ কিমান দেখাম লাড্ডুৱা কৃষ্ণ বহুত আছে আৰু এইটো চক্ৰপাত বট কিবা মানে এইটো কাৰেণ্টতে চলা হ'ব এইটো আৰু এইটো বজৰংগলী বা বজৰংগলী ছিক্স পেক আছে গাইছ এইটো মজা লাগিছে কিন্তু ছিক্স পেক আছে দেখিছে নাই পুৰে জিমৰ পৰাই জীৱ জংগলী এইটো হৈছে শ্ৰীকৃষ্ণ এইটো শিৱ নকওঁ চেম একে খালিটো সৰু চাইজৰ তো এই চিনেমাতে দেখাই শিৱৰ মুখখন জোঙে এটা এই মূৰ্তিটোলৈকে ঘূৰিবলৈ কি গম নাপাওঁ আৰু আৰু শিৱৰ দাড়িও আছে নেকি আছে আছে চাগে আৰু গাইছে এতিয়া অলপমান বেলেগ বস্তু দেখাই চলিব ইণ্ডিয়াকেতো ফটো উঠি আছে চাক ইণ্ডিয়াকেতো দেখিছে হ'লে ৰিক্সে শ্বাহৰুখ খান তোৰ হাত চাত মেলিছে একদম ইণ্ডিয়াকেতো মানে ফটো উঠি আকৌ নাই দিছে সিহঁতে
আৰু গাইছ সেফালে এক্সিডেন্ট বেয়া দোকানৰ কাম চলি আছে দোকান হ'ব লাগে আৰু তাৰাতাৰি আৰু গাইছ আমি এই প্লেনত যাওঁ ৰ অলপ ফুৰি আহোঁ কি মা পয়ৰি নে মই ঘুমি গ'ল গাইছ এই চাওঁ এখন যায় ইণ্ডোনেছিয়া এখন যায় জাপান আমেৰিকা যাম আমেৰিকা আমেরিকা আর দুবাই চাও ইতালি এখন জাপান দখন এখন ইতালি পাকিস্তান কি করবি বোম দিবে যাবি নাকি মালিকতে কি করি বেলেগে কি বা গেছ কোনোবা উঠি পাইছে নাকি ইয়াত আরে মই সকলতে উঠি পোৱা নাই আজিকালি কি আৰু গাইছে এক সৰু চলি দূৰ কাম গিলা কৰি আছে বহুত উঠ ফেৰিছি এখন এইটো থুমেই নাই আৰু সি থুম চলিটো ৰ'ব গাইছ ৰ'ব যাওঁ চাৰ যা গাড়ী আনো ভালকৈ গৈছে দি বাপৰে কি বা কি লৈছে নামটো এখন F316GT গানো শুনিব পাৰি দে এইগুলো চুইচ গাইছা বা একদম একদম এই চাইডটো এটা এক্সেলেৰেটৰ মানে এইটো পাৰি চাবি সোমোৱা এইটো দি সেই এইটো রঞ্জিতর কন্যাটো নমস্কার দিয়েছে ফুমে নাযা দেখা এই গাইছে খানু সি কিবে মানে এই উল্টা পাল্টা হৈ যায় বস্তু পাগলা গাড়ী কিবে কি বুলি কবা কোনটো এইটো সেই লাফিং বুদ্ধ এই কিবে আৰু গম নাপাওঁ কিটো এনে তুমি গাইছে আমি আহি নাই তে এইগুলো ভাঙি গে হ'লা দেই আজি একবাৰ এনে হ'লে চাবাইছো দেই টিকট নাকাটাকে গাইছ এই ৰেলগাড়ীও আছে এখন ৰেলগাড়ী চাওঁ এবাৰ একচিনে গাইছে গ'লে আছি ৰাস ৰাসৰ মিনিয়া বজাৰ মিনিয়া বজাৰ বুলি হয় নেকি গম নাপাওঁ নাই মই মিনিয়া বজাৰ বুলি জানো আৰু আমি তাৰপিছতে ৰেল আছে ৰেলখন বৰ্তমান আহি পোৱা নাই এইফালে এই ৰেলখন তলত থোৱা আছে ধৰ গাইছ এইখন ৰেলৰ ডাব্বা পাৰ্ট পাৰ্ট কৰি থোৱা আছে এই ৰেল ডাব্বা বহিলো দে এইখন গৈছে ৰেলৰ ডাব্বা এইটো এইটো ৰেলৰ মানে মেইন ইঞ্জিনটো হৈছে আকচাইডটো ড্ৰেগন ড্ৰেগন হয়তো মুখ মিল ধৰিছে ড্ৰেগনে ড্ৰেগনৰ মুখ খাবা সেই বস্তা ঘুমেও হেৰি মানে আৰু উহে লয় সি নাখাই দিওঁ নহ'লে নাকত ফুটা নাই দেখিছে নাকত ফুটা নাই আৰু আৰু সেইটো এটা লগে আছে আৰু সেই আৰু এই গাড়ীকেইটা আছে দেৱতা আৰু এইকেইটা আছে ৰাক্ষ এই ৰাক্ষকেইটা দাঁতকেইটা চাকচোন দাঁত চাক এইটো এটা নাই এইটো এটা মানে চকুকেইটা ভেলতে দিছি এই দাঁত চা বাপৰে এই কিছুমান যে আপি উলিয়াই থাকে দাঁত এনেকৈ হেনে হেনে পাই দে আৰু গাইছ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু যোনে যদি নতুন গাইছে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিব আৰু আমি এইবাৰ ৰাসত ভাল ভাল ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজত যদি আপুনি চেনেল ছাবস্ক্ৰাইব কৰা নাই চেনেল ছাবস্ক্ৰাইব কৰি লওক
কারণ এবার বহুত ভাল ভিডিও আহিছে রাখর আমি ভাবিছো আর ভাল ভাল তাকে যাম আর এবার রাখ বহুতখিনি দেখো আপনার আর যদি ভিডিওতে ভাল ভাল কমেন্ট এটা করব করবা চাই আমার ভিডিও আর ভিডিওতে কেন পালে কমেন্ট করে জানাবো বাই বাই নতুন ভিডিও লোক।